নমস্কার, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি আমি গৈ আছোঁ ফুৰিবলৈ, ফুৰিবলৈ মানে ভণ্টিহঁতক থবলৈ বুলি। আৰু আমি এতিয়া গৈ আছোঁ মৰাণলৈ। এতিয়া আমি পাইছোঁগৈ নুমলীগড় তিনিআলি। সকলোৱে বৰফ এটা এটা খাই ল'লোঁ। এতিয়া আমি আহি আহি নীলকণ্ঠ ধাবা পাইছোঁহি। আৰু সেয়া দেখিছেনে, ধাবাৰ আগফালে ইমান ধুনীয়াকৈ শহাপহু দুটা ঘৰ দেখিছোঁ, কিবা বুট নে কিবা খাই আছে। এইফালে ধুনু ৰাচি, এইফালে আমাৰ মা দেউতা। আমি ৰুটি অৰ্ডাৰ দিছিলোঁ, এতিয়ালৈকে ৰুটি অহা নাই বাৰু। খাই বৈ এতিয়া আমি ওলাই দিলোঁ। আহি আহি আমি এতিয়া মৰাণ সোমাইছোঁহি। আৰু আমি এতিয়া মৰাণ টাউন সোমাইছোঁহি। আৰু এতিয়া ইয়াতে ৰাচি নামি দিলে, পুনৰ আমাৰ যাত্ৰা আৰম্ভ হ'ল। এতিয়া আমি গৈ আছোঁ বৌ ঘৰলৈ, মানে ধুনু ভণ্টিক থ'বলৈ। এইফালে ককাই গেট খুলি দিলে, ভিডিঅ'টো ধুনীয়া কৰিছে। এয়া এতিয়া আমি চাহ খাব লৈছোঁ। ভাত পানী খোৱাৰ পাছত এতিয়া আমি অলপমান জিৰাই লৈছোঁ সকলোৱে। এতিয়া বাজিছে 4:00। আমি সকলোৱে আইতা এগৰাকীৰ ঘৰলৈ গৈ আছোঁ, লগতে ধুনুহঁতৰ চাহ বাগিচাখনো চাই গ'লোহি। এইফালে দেখিছেনে, পোৱালিতে পূৰা চাহপাত ভৰোৱাত লাগিছে। চাহপাত ভৰোৱাৰ পাছত এতিয়া সিহঁতিও বহি ল'লে ঠেলা গাড়ীত। অলপ আগতে যে মই কৈছিলোঁ আইতা এগৰাকী ঘৰলৈ যাম বুলি, এয়া আমি এতিয়া সকলোৱে পাইছোঁহি। আৰু সকলোৱে পাই মেলি বহিছোঁ। এইফালে মা, বৌ, ধুনু, আমি সকলোৱে ইয়াত বহিছোঁ। এইফালে আইতাগৰাকী, এইফালে ডাঙৰ বা ল'ৰাটো আৰু ভিন্দ। আজি হৈছে মৰাণত থকা দ্বিতীয়টো দিন। আমি সকলোৱে এতিয়া ভাত খাব লৈছোঁ। এইফালে ধুনুৱে দুটা গিলাচ লাগি ধৰিছিল, এয়া এৰাই আছে। এইফালে মা পৰা খোৱাত খোৱাত ব্যস্ত। আমি সকলোৱে ভাত পানী খাই এতিয়া আকৌ পেহা এজনৰ ঘৰলৈ গৈ আছোঁ। এয়া দেখিছেনে, সকলোৱে ওলাইছোঁ। আৰু পেহাজনৰ ঘৰৰ পৰা আহিয়ে আমি খোৱাঙলৈ যাম, ডিব্ৰুগড় খোৱাং। এতিয়া আমি পেহাজনৰ ঘৰ পাইছোঁহি। আৰু এয়া বহিবলৈ দিছে আমাক সকলোকে। এইফালে আমাক চাহ তামোল দিছে খাবলৈ। পেহাজনৰ ঘৰতে আমি ফটো দুকপিমান মাৰি ল'লোঁ। এয়া হৈছে পেহা ছোৱালী, এয়া হৈছে ধুনু, আৰু এয়া হৈছে পেহা। আৰু কিনাৰ দুগৰাকী হৈছে মা, দুগৰাকী মা। এতিয়া আমি সকলোৱে পেহা ঘৰৰ পৰা যাবলৈ ওলালোঁ। এতিয়া আমি সকলোৱে যাবলৈ ওলালোঁ খোৱাঙলৈ বুলি।
এইফালে ডাঙৰ বাহঁতো গৈছে মৰাণ টাউনলৈ বুলি, এইফালে ধুনুকো দুটা বাছ লৈ ল'লোঁ। এইফালে আমাৰ বিদায় পৰ্ব, এইখানে কিমান দুখেৰে ধুনীয়া বিদায় দিছে। আহি আহি আমি এতিয়া খোৱাং সোমাইছোঁহি আৰু। সেয়া হৈছে আমাৰ দেউতাৰ পুৰণি ঘৰ, মানে মোৰ আইতাৰ ঘৰ। সেয়া আমাৰ দাই ল'ৰাটো, এইফালে খুৰী, সকলোৱে চাহ খাই আমি অলপ জিৰাই ল'লোঁ। তাৰপাছত ভিডিঅ' কৰা নহ'ল, একেবাৰে ৰাতি কৰিলোঁ আৰু। এয়া খুৰীয়ে পৰা বনোৱাত ব্যস্ত। এইফালে হৈছে ভণ্টি আৰু এইফালে আমাৰ পেহী দুগৰাকী আৰু এইফালে আপা এগৰাকী, এইফালে মা বৌ। আজি হৈছে খোৱাঙত থকা দ্বিতীয়টো দিন। এইফালে ভতিজাতে ভাত খাইছে, আমি ভাত পানী খাই আজৰি হ'লোঁ কাৰণ আজি আমি যামগৈ। এতিয়া আমি সকলোৱে দুপৰীয়া চাহ কাপ খাইছোঁ। এইফালে আমাৰ পেহী, এইফালে আমাৰ নিচা আপাহঁতো আহিলে শিৱসাগৰৰ পৰা, এইফালে আমাৰ বা, এইফালে দাদাৰ পৰা ভাত খোৱাত ব্যস্ত। অলপ দেৰি পিছত আমি সকলোৱে হাঁহি ফুৰি কৰি ঘৰলৈ যাবলৈ ৰেডি হ'লোঁ আৰু। যোৱাৰ আগতে ফটো দুকপিমান সকলোৱে মাৰি ল'লোঁ। খোৱাঙৰ পৰা আহি আমি এতিয়া শিৱসাগৰ মা মামাৰ ঘৰত সোমাইছোঁহি, মানে আমাৰ এনায়ো আমাৰ লগত যাব। সেই এনাইহঁতৰ ঘৰত সোমাই মেলি এনাইক লৈ গ'লোঁ, ইয়াত ৰাতিটো থাকিলোঁ আৰু। এয়া হৈছে ডাঙৰ মামাৰ ঘৰ। এয়া আমি চাহ কাপ খাই আকৌ সৰু মামাৰ ঘৰলৈ আহিলোঁ। সৰু মামাৰ ঘৰতো একেই, এয়া চাহ দিছে খাবলৈ। এইফালে হৈছে আমাৰ মামী দুগৰাকী, এতিয়া আকৌ আমি আহিছোঁ এনাই ছোৱালী ঘৰলৈ, মানে মোৰ মাহী ঘৰলৈ। এয়া চাহ দিছে খাবলৈ। অলপ দেৰি থকাৰ পিছত গুচি আহিলোঁ আকৌ মাৰ মামাৰ ঘৰলৈ। ৰাতিটো থাকি পিছদিনাখন আমি ভাত পানী খাই গুচি আহিলোঁ আমাৰ জেঠাই আমাৰ আপাৰ ঘৰলৈ। আপাৰ ঘৰতো থাকি ভাত পানী খাই মেলি আমি ঘৰলৈ বুলি যামগৈ। ভিডিঅ'টো বহুত দীঘলীয়া হৈছে, তেতিয়ালৈ চাই ভাল পাব বুলি আশা ৰাখিলোঁ। যদিহে চাই ভাল পায় নিশ্চয় লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে।